প্রথমে আপনার দেখাই লো একটা দৃশ্য। অভার স্পিডত এজন বাইকাৰ, তাৰ পিছত এখন বিশেষ ফটো, মাজৰ দৃশ্য অতি ভয়ংকৰ, বুকু কপি যোৱা। বাইক স্টান্ট কৰিবলৈ গৈ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত কৰিলে উদন্ত বাইকাৰছে। এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে মাৰ্ঘেৰিটাত আৰু সমগ্ৰ দৃশ্য বন্দী হৈছে বন্ধু এজনৰ মোবাইল কেমেৰাত, লগতে বন্দী হৈছে চি চি টিভি কেমেৰাটো। আপোনালোকে প্ৰত্যক্ষ কৰি আছে সেই ভয়ংকৰ বুকু কপি যোৱা দৃশ্য। উদন্ত বাইকাৰছৰ বাবেই এগৰাকী যুৱতী আহত হ'বলগীয়া হৈছে। বাইক আৰু স্কুটিৰ এয়া দেখি আছে সমগ্ৰ দৃশ্য বন্দী হৈছে চি চি টিভি কেমেৰাত, কেনেদৰে সংঘটিত হৈছে সেই ভয়ংকৰ পথ দুৰ্ঘটনা, এজন উদন্ত বাইকাৰছৰ বাবেই সংঘটিত হৈছে এই দুৰ্ঘটনা। জানিব পৰা অনুসৰি যুৱকজনৰ নাম অভিমনু গগৈ ওৰফে গুড্ডু আৰু মাৰ্ঘেৰিটাৰ যুৱক তেওঁ। আৰু যুৱকজনৰ বাবে আন এগৰাকী যুৱতী আহত হ'বলগীয়া হৈছে আৰু যুৱতীগৰাকীৰ এখন ভৰি ভাগি গৈছে। আৰু এনেদৰেই উদন্ত যুৱকবিলাকেই বাইক ষ্টাণ্ট কৰি পেলাই বহুতৰ বাবে নমাই আনিছে অমানিশা। কেতিয়ালৈকে এনেকুৱা ধৰণৰ উদন্ত বাইকাৰ্ছবিলাকক কণ্ট্ৰল কৰিব পাৰিব অসম আৰক্ষীয়ে তথা অসম চৰকাৰে, সেয়া হ'ব লক্ষণীয় বিষয়।